জানো মানে আহিছো শুনোতো কোৱাই নগ'ল কোনে আছে কিবা যদি আহোঁতে কোনো কিয় আমাক সহায় নকৰিলে আপুনি আমি জানো কাৰণে আহিছিলোঁ কোনোতো সহায় নকৰিলে আমি আজি গোপনীয় সংবাদ পাইছিলোঁ চন্দ্ৰপুৰ চাৰিআলিৰ বাপনাথৰ দোকানত বহুত অবৈধভাৱে চোলাই কি IMFL মানে বিক্ৰী কৰি আছে আৰু সেইমতে সংবাদ পাই মই আৰু আমাৰ মিকিভেটা থানাৰ SI বৰা গৈ যুটি অভিযান চলাওঁ আৰু তেতিয়া আমি কিছুমান দেশীয় সুৰা জব্দ কৰোঁ আৰু জব্দ কৰি আনি আমি থানাত ৰাখোঁ আৰু যথাবিহিত ব্যৱস্থা আমি সময়ত ল'ম। ব্যৱসায়টো কোনে কৰি আছিলে? বাপনাথ বোলা ব্যক্তিজন, কিন্তু তেওঁ দোকান বন্ধ কৰি পলালে, তেওঁক পোৱা নাই। পৰৱৰ্তী পৰ্যায়ত আমি তাৰ ওপৰত তদন্ত কৰিম। কিমানমান টকাৰ সুৰা আপোনালোকে জব্দ কৰিবলৈ সক্ষম? আনুমানিক 50-60 হাজাৰ টকাৰ হ'ব।